ছাত্রছাত্রী হকল ইয়া 7 এ 7 নম্বৰ 32 7 এ 7 নম্বৰ 32 729 ভাগৰ 81 লঘিষ্ঠ আকাৰ নিব লাগে ঠিক আছে লঘিষ্ঠ আকাৰ নিব লাগে আমি প্ৰথমে কাখত উৎপাদক মই উলিয়ালম এটা তলত লিখি নাও লাগিলে 81/729 কাখত উৎপাদক উলিয়ালম প্ৰথমে 81 ৰ উৎপাদক উলিয়াম আমি জানো 9 নগুণ 81 হয়নে 9 নগুণ 81 বুলি পুনে পুনে ওলায় কিন্তু 9 তো মৌলিক সংখ্যা নহয় 9 তো মৌলিক সংখ্যা নহয় 9 তো মুখতে যদি ভাঙি লওঁ 9 তো মুখতে ভাঙিম 3 3 গুণ 9 হল 3 মৌলিক সংখ্যা গতিকে 3 এ কৰি চাওঁ 3 27 গুণ 81 3 27 গুণ 81 3 7 গুণ 21 একাতে কল 2 3 2 গুণ 6 1 8 3 27 গুণ 81 আৰু তেনে 3 9 গুণ 27 আৰু 3 3 গুণ 9 হল 81 উৎপাদক আমি পালোঁ একেটা তাৰপিছত 729 এবাৰ 729 ৰ উৎপাদক উলিয়াম তোমালোকে বেছি তললৈ উলিয়াব লাগে মই সুবিধা কৰি ইয়াত উলিয়াই থাকিম 729 ৰ উৎপাদক উলিয়াম এতিয়া 729 তাৰ উৎপাদক ইয়াকো তিনিৰে যোৱাৰ সম্ভাৱনা আছে তিনিৰে যাবই তিনিৰে যোৱাৰ নিয়ম আছে যোগ কৰি চাব লাগে সংখ্যা অংককেইটা যোগ কৰি চাব লাগে যদি যোগ কৰিলে তিনিৰে হৰণ যোৱা সংখ্যা হয় তেতিয়াহ'লে গোটেই সংখ্যাটোৱে তিনিৰে হৰণ যায় চাওঁ সাতে ডেট ন নয়নে ওঠৰ ওঠৰটোক তিনিয়ে হৰণ যায় তাৰমানে 729কো তিনিয়ে হৰণ যাব ঠিক আছে তিনি তিনি গুণ ন তিনি চাৰি গুণ বাৰটো হাতে গ'লে তিনি গুণ ছয় একে সাত ওলাই গ'ল ইয়াকো আকৌ তেনেকৈ তিনিয়ে কৰিম তিনি এগুণ তিনি তিনি আঠ গুণ চৌব্বিছ হ'লনে 81 81টো মিলি গ'লনে তেতিয়াহ'লে 81ৰ পিছৰখিনি এনেকৈ বহাই যাম আৰু ইয়াৰ পৰা চাই বহাই দিব পাৰোঁ বাৰু তিনি 27 গুণ 81 তিনি 9 গুণ 27 তিনি তিনি গুণ ন হ'ল আমি দুইটা সংখ্যাৰ উৎপাদক পালোঁ দুইটা সংখ্যাৰ উৎপাদক পালোঁ এতিয়া তাতে কি কি উৎপাদক মিলি আছে কাটি দিম ইয়াতে তিনি এটা দুটা তিনিটা চাৰিটা তিনি আছে ইয়াত ইয়াৰ পৰা চাৰিটা তিনি কাটি দিম এটা দুটা তিনিটা চাৰিটা তিনি কাটিলোঁ ইয়াতো তেনেকৈ চাৰিটা তিনি কাটি দিম এটা দুটা তিনিটা চাৰিটা তিনি কাটি দিলোঁ হ'লনে এতিয়া 81ত একো দেখা নাই কিন্তু 81ত একো নাই নহয় তাত ওৱান আছে আৰু 729ত মাত্ৰ তিনি দুটা থাকে তিনি তিনি গুণ ন হ'ল তাৰমানে এতিয়া 729টো কাটি দিলে থাকিব ন আৰু 81টো কাটিলে থাকিব ওৱান উত্তৰটো হ'ব এতিয়া ন ভাগৰ এক এটাকে লঘিষ্ঠ আকাৰত হ'ব লিখি দিম এটাকে লঘিষ্ঠ আকাৰত হ'ব এটাকে লঘিষ্ঠ আকাৰত হ'ব আকাৰত 1/9 হ'ল ভিডিঅ'টো নুবুজিলে বাৰে বাৰে চাবা তেতিয়া বুজিবলৈ সহজ পাবা হ'ল ইমান ডাঙৰ অংকটো একেবাৰে কৰিলোঁ